নমস্কার সকলোকে স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আমি ক'ত যাও কি কৰোঁ আপোনালোকক দেখাই আছো। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আছে। আজিৰ ভিডিঅ'টোত এয়া তিনিজনী, হাই গাইজ, এয়া অনিতা, এয়া সায়াবা আৰু এয়া জিন্তি। আমি আজি ভিডিঅ' কৰিম, নতুন ভিডিঅ' সায়াবাৰ চেনেলত আহি আছে। আপোনালোকে চাব, কেনেকুৱা হৈছে কমেণ্ট জনাব। আৰু জোনালী চেনেলটো আপোনালোকে ইমান মৰম দিছে, বহুত ধন্যবাদ, বহুত ধন্যবাদ। আৰু এনেকে মৰম দি যাব, এইটো ভিডিঅ' চাব। ভিডিঅ'টো আমাৰ লগতে আপোনালোকেও এনজয় কৰক। ডিস্কাশ্যন হৈ গ'ল ভিডিঅ'ৰ, কি কৰিম কি নকৰিম। নকবি আৰু তই, কিয় কম, নক, আপোনালোকে ভিডিঅ'টো চাব লাগিব তেতিয়াহে। হাই গাইজ, এইটো হ'ল মেনকা, ৰম্ভন্তি ৰম্ভন্তি আন্টি, লাজ নাপা আন্টি কবা, এইটো গৰুটো খাইছিলে। কি কম কি কম আপোনালোকক, ভিডিঅ' ভিডিঅ' কৰি আছো, ডেঞ্জাৰ ভিডিঅ' কৰি আছো গাইজ। এয়া চাওক হাজমোলা লগতে জোনালী, ডেঞ্জাৰ ভিডিঅ' হ'ব এইটো, ধামাকা ভিডিঅ' আপোনালোকে চাওক। কাজিয়া হৈছি, ডগ্ৰি মাৰা মাৰি লাগছি, জোনালী আপোনালোকে ভাবি আছে কথাবিলাক, তাইৰ মস্ত মৰম লগা। এয়া চাওক তাইৰ মৰম লগা কথা, আপোনালোকে কিন্তু মৰম কৰো, ইহঁতক মৰম কৰি লাভ নাই। সোনকালে বাপা, কি দম দে, ই কি দম দিছি, হ'ব দে। গাছৰ মূৰাটো উঠি থাকিলে হ'ল, চাওঁ বঢ়িয়া বঢ়িয়া ভিডিঅ' কৰিম। ৰম্ভা এতিয়া ভিডিঅ' কৰিব আৰু জোনালীয়ে কেমেৰা ধৰি আছে। কওক কিবা আপুনি, ৰম্ভা একদম নিজৰ কেৰেক্টাৰত আহি গেল, গালি দিব এতিয়া আটা মাৰিলে, ডগ্ৰি কবি ডগ্ৰি আপোনালোকে যদি ৰম্ভাক শুঙিব আহে ফিক্স গন্ধ পাব। নেনি চম্পা কল, অ মাই কমেণ্ট মানুহৰ, নেনি চম্পা কল, আপোনালোকে আহিব নেনি চম্পা খাবা। জোনালীহঁতৰ ঘৰত, জোনালীহঁতৰ ঘৰত কৃষ্ণ কৃষ্ণ প্ৰভু কৃষ্ণ, টেক টেক, এই ভগৱানৰ নাম লৈ, গান এটা গাবি নেকি, অসত গান, মুদাঙি চাবা তুমি, ইমান হিংসা কৰে, বুকত কামাৰ দি খাইছি আহোন, এই মক্ষত বস্তু নহয় আহোন, ভাল গতি নহয়, ভাল গতি নহয়, আমাৰ এতিয়া ভিডিঅ' ইয়াতে হৈ গ'ল, পথাৰত হৈ গ'ল, এতিয়া আমি বেলেগত ভিডিঅ' কৰিব যাম। ডেঞ্জাৰ হৈছে, জোনালী চাব, ধামাকা ধামাকা, ক কিবা কি ক'ম, মানে দৌৰি দৌৰি ষ্টিং কৰাৰ মজাই বেলেগ। ইয়েছ, আৰু বেলেগ, আৰু আপোনালোকে জানে আমি ছোৱালীকেইটা বিৰাট জোচিলা হয়, বহুত কষ্ট কৰোঁ, বহুত কষ্ট, বহুত, আৰু আমি দৌৰি দৌৰি য'তে ত'তে যাওঁ, গাছত উঠো কিবাত উঠো, বহুত গালি দিয়ে আমাক, কাষৰ মানুহগিলাও বহুত গালি দিয়ে, তাৰে পিছতো আমি কৰি থাকোঁ, আটা পাৰা হয় আমাৰ, মানে চিঞৰটো বহুত বেছি, তাৰে পিছতো মানে আমি কৰি থাকোঁ, নেৰো আমি,
করিনে সোয়ালি হলু বলি কি হল নকরাকে থাকিন নেকি মাত্র আপোনালোক সাপোর্ট লাগে মরম লাগে আপোনালোকে সাপোর্ট করিব মরম দিব ওকে গাইস আপোনালোক দেখাই থাকিম আৰু এটা ভিডিও চাই থাকিব বেলগৰ জি বেহৰ খসিছা মারি শেষ কৰ দিব তো বেহ নহয় বা কি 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 বাবলি কয় এখন হয় আৰু এই জঙ্গল বলে এই জঙ্গল জঙ্গল খসি যে কিন্তু ছায়াক মারব দে ভাই খিলছিন মারি মাথা ফাটাই দিব হিম্মত আছে রং ভা খিল মারবা কসুন ক কালু ভাতা বইনে লালা কাহুন কসুন কালু ভাতা বইনে লালা কাহুন আনালগে হেতু হেতু এডি হেঙ্গে রাখো দে এই বইনে লালা কালু ভাতা আর কালু ভাতা তিরি কালু ভাতা নি আম মইয়া বস্তু না হারাহু ইমান হিংসা করে বাপ্পা ওই আমা খুদ নাই কুছ নাই ও আমার মাটি খান দিতে বেহর সিটা লসি তাহুন বেহর সিটা লই ও আলি কাটা রুকি বেলছি তা হুলা করি বাপ্পা মারি দি কুবে পাইপলা লাল করি ফেলাম কি লাগে কি লাগে একবার এইয়া চাওক চাইকেল মুচি আছে এইখন চাইকেলে দিয়া যে ভাঙিম চাইকেলখন ভাঙিম হয় না চায়া বেয়া ভাঙিম এইটো এইখন চাইকেল দি টিউচন যাই যায় লাইন মাছ আৰু এয়া ভনিতা চাইকেল তাৰপিছত এয়া চাইবা আলু দুটাতো কতনো দেখাই দিছো এক অ মা কি আলু হেৰি খানা হ'ব আৰু নেনি চম্পা কলটো আপোনালোকে খালাকে আৰু নাহিলাকে আমাৰ ঘৰত এতিয়া আলু দুটা খাব আহিব দুটা আলু ভাজা আলু ভাজা এই মেনকা আৰু ভনিতাডাল কি কৰি থাকলা আজি দেখোন আলু ভাজাৰ খানা খোৱা আছিলে কষ্ট কৰি আমি ইটা ইটা আনলো তাৰপৰা তিনিটা আমাৰ মানে পুৰাণ ঘৰৰ পৰা আৰু এই মানে চাইবা মানে মাথাৰ বিষ তাইৰ তাৰে পিছত ভিডিঅ' কৰি আছে আৰু আপোনালোক আৰু ভনিতা আৰু মই চুৰ কৰি আনিলো খৰি বেলেগ বস্তু নহয় ইটা কিটা আমাৰ পুৰাণ ঘৰৰ পাছোন জিন্তিয়ে সুদা চৰি বোলে সুদা চৰিত মানে মাটি ভাজি আছে তাই বোলে মাটি খায় পল্লীজি মই ইমান ভাল পালো শ্বুটিং চলি আছে আমাৰ ইয়াত সেকেন্ড ডে শ্বুটিং শেষৰ খাইটিয়ে পাব ভনিতে বমি কৰি আছে আলু খাই আজি ভিডিঅ' শ্বুটিং আমাৰ শেষ হ'ল আৰু এতিয়া আমি ফুৰিব গৈ আছোঁ আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব অঁ
লগতে কমেন্টত জনাব কেনেকুৱা লাগিছে ভিডিওটো। বাই।